ৰাজীৱ ভৱনত নিষিদ্ধ পদৰুদ্দিন আজমল। ৰাজীৱ ভৱনত নো এণ্ট্ৰি লাগিল আজমলৰ। ৰাজীৱ ভৱনত কোনো কংগ্ৰেছ নেতাই নাম ল'ব নোৱাৰিব মৌলানা বদৰুদ্দিন আজমলৰ। একালৰ বন্ধুৰ বিৰুদ্ধে বৈৰী যুদ্ধ ঘোষণা বন্ধুৰ। কিছুমান নেতাই কেৱল পলাপ আৰু সংলাপক লৈ জড়িত। আমি পলাপ সংলাপক লৈ ব্যস্ত নহয়, আমি ৰাইজৰ লগত, ৰাইজৰ কাষত আৰু ৰাইজৰ চিন্তাক লৈ পেলাই আমাৰ চিন্তা। সেইকাৰণে আমি যিবিলাক নেতাই কেৱল ৰাজনীতিত পলাপ সংলাপৰ মাজেদি ধৰ্মীয় বিভাজন সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰি থাকে, তেওঁলোকৰ সম্পৰ্কত আমি ৰাজীৱ ভৱনৰ পৰা আহি থকা সময়ত কোনো ধৰণৰ প্ৰতিক্ৰিয়া দি দিবৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ। আৰু যিসকলে দিব তেওঁলোকৰ বিৰুদ্ধে কিবা ব্যৱস্থা হ'ব নেকি? আমি নিদিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ, কোনো নিদিয়ে। ভূপেন বৰাই ৰাজীৱ ভৱনত AIUDF প্ৰধান মৌলানা বদৰুদ্দিন আজমলক নিষিদ্ধ কৰাক লৈ অব্যাহত ক্ৰিয়া প্ৰতিক্ৰিয়া। ৰাজীৱ ভৱনত কংগ্ৰেছৰ পৰিৱৰ্তে আজমলৰ প্ৰাসংগিকতাক লৈ আমিনুল ইছলামৰ মন্তব্য। ৰাজীৱ ভৱনত যদি APCCৰ সভাপতিক লৈ চৰ্চা নহৈ আজমল চাহাবক লৈ আলোচনা হয়, তাতকৈ আৰু লাজৰ বিষয় কি হ'ব পাৰে? আমিতো এনেই ৰাজীৱ ভৱনবিলাকত নাযাওঁৱে, আজমল চাহাব ৰাজীৱ ভৱনত কিয় যাব? ৰাজীৱ ভৱনত যদি কংগ্ৰেছৰ সভাপতিৰ চৰ্চা নহয়, আজমল চাহাবৰ চৰ্চা হয়, এইটোতো আজমল চাহাব ডাঙৰ মানুহ বুলি কিজানি তেখেতৰ চৰ্চা হয়। আমাক লৈ তেখেতসকলৰ ভয়, আজমল ফবিয়া এটা হৈ থাকিব। সেই সময়ত সভাপতি ডাঙৰীয়ে ভাবিব পাৰে যি ঠাইত মোৰ চৰ্চা হ'ব লাগে, মোৰ গুণগান হ'ব লাগে, সেই জেগাত আজমল চাহাবৰ গুণগান হৈ আছে। গতিকে আৰু তেখেতৰ এখতিয়াৰ আছে, নিষিদ্ধ কৰিছে আৰু। বিধায়ক কৰিমুদ্দিন বৰভূঞাই ভূপেন বৰাক কটাক্ষ কৰি ক'লে, এনেবোৰ তৰল মন্তব্যৰ বাবেই কংগ্ৰেছ আজিৰ তাৰিখত বিগ জিৰ'। কংগ্ৰেছক উত্তৰ প্ৰদেশ, বিহাৰৰ দৰে কৰিহে শান্তি লভিব ভূপেন বৰাই। ৰাজীৱ ভৱনত কেতিয়াও নাযায়, কিয় যাব? কেতিয়া গৈছিল নেকি? ৰাইজৰ ৰাইজৰ মানুহে দেখিছে ভূপেন বৰা ডাঙৰীয়া আজিকালি আৰু তৰল মন্তব্য দিয়ে, ইমান ছিৰিয়াছ কথাও নহয়। তেওঁ কেনেকৈ ক'লে যে UDFৰ মানুহখিনি ৰাজীৱ ভৱনত সোমাব গ'লে? ৰাজীৱ ভৱনত ক'ত যায় মানুহ? এইবিলাক তৰল মন্তব্যৰ কাৰণে কংগ্ৰেছ বিগ জিৰ' গোটেই ইলেকশ্যনত জিৰ' জিৰ' মাৰি আছে। আৰু তেওঁ কংগ্ৰেছৰ একদম মানে UP বিহাৰৰ নিচিনা নকৰালৈকে ভূপেন বৰাই লগ নেৰিব। কংগ্ৰেছ AIUDFৰ এনে মুখ চুপতিক লৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য, দুয়োটা দলৰ প্ৰয়োজনীয়তা আৰু অপ্ৰয়োজনীয়তাক লৈ চলি থকা নাটকবোৰৰ শেষেই নহয়। কংগ্ৰেছে প্ৰয়োজন হ'লেই AIUDFক মৰম কৰে, প্ৰয়োজন হ'লেই কটা মাৰে। বদৰুদ্দিন আজমলক কেতিয়া কংগ্ৰেছে খেদে, কেতিয়া সাৱটি ধৰে, আৰু বদৰুদ্দিন আজমলে কেতিয়া কংগ্ৰেছক গালি পাৰে, কেতিয়া সাৱটি ধৰে, সেই কথা অসমৰ সকলোৱে জানে। এওঁলোকৰ ছিষ্টেমটো কেনেকুৱা? যেতিয়া প্ৰয়োজন, প্ৰয়োজন নাই দলি মাৰি দিলোঁ। বিধানসভা নিৰ্বাচনৰ সময়ত কংগ্ৰেছক AIUDFৰ প্ৰয়োজন হৈছিলে বা AIUDFক কংগ্ৰেছৰ প্ৰয়োজন হৈছিলে, তেতিয়া লগ লাগিছিল, তেতিয়া একেলগে ইলেকশ্যন খেলিলে, ইলেকশ্যন হাৰিলে, তাৰপাছত কংগ্ৰেছক AIUDFক লগ নালাগা হ'ল, লাঠ মাৰি দিলে। ৰাজীৱ ভৱনত তেওঁলোকৰ নাম লগ নলগ আমাৰ মতলব নাই, তেওঁলোকে আকৌ লগ লাগিবই। BJP বিধায়ক দিগন্ত কলিতাই ভূপেন বৰাৰ ৰাজীৱ ভৱনত আজমল নিষিদ্ধ প্ৰসংগত মুখ খুলি ক'লে, ভূপেন বৰাই কৰি থকা নাটকবোৰৰ বাবে এদিন কংগ্ৰেছৰ নামত কেৱল তেওঁহে থাকিবগৈ। মইতো একদম আচৰিত পালোঁ যে আপুনি সময়ে সময়ে এনেকুৱা পৰিৱৰ্তন কামবিলাক কৰি থাকে। কেতিয়াবা বদৰুদ্দিনক বিচাৰে, কেতিয়াবা বদৰুদ্দিনক আপুনি দলিয়াই পেলায়। অনাগত দিনত এনেকুৱা ধৰণৰ নাটক যদি ভূপেন বৰা ডাঙৰীয়াই কৰি থাকে, অকল আপুনিয়ে অসমত দলটোৰ এজন কাৰ্যকৰ্তা হৈ ৰ'ব, আৰু ভৱিষ্যতে আপুনি কাকো নেপাব। আপোনালোকৰ স্থিতি স্পষ্ট কৰক যে আপোনালোকে ভৱিষ্যতে কাৰ লগত এলায়েন্স কৰিব। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।